দাম্পাৰৰ দৌৰাত্মত ছাত্ৰীৰ কৰুণ মৃত্যু। এইবাৰ নলবাৰীৰ ৰাইজক কন্দুৱালে উদন্ত ডাম্পাৰ চালকে। সোমবাৰে পুৱা চাইকেলেৰে কলেজলৈ অহাৰ বাটত তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে পায়েল দেৱী নামৰ ছাত্ৰীগৰাকীক। খুন্দা মৰাৰ পাছতো ছাত্ৰীগৰাকীক বহুদূৰ চোঁচৰাই নি ঘটনাস্থলীৰ পৰা পলোৱাৰ চেষ্টা কৰিলে উদন্ত ডাম্পাৰ চালকে। এই কাণ্ড দেখি ঢপলিয়াই আহিল প্ৰত্যক্ষদৰ্শী। কিন্তু কোনোবাই সহায় কৰাৰ পূৰ্বেই ঘটনাস্থলীতে কৰুণ মৃত্যুক সাৱটি ল'লে পায়েল দেৱীয়ে। নলবাৰী ধমধমা পথৰ গণেশ মন্দিৰ চকৰ দুৰ্ঘটনা খবৰ শুনাৰ মাত্ৰকেই শোকত বাকৰুদ্ধ হৈ পৰিল পায়েলৰ সহপাঠীৰ লগতে নলবাৰীৰ বহুজন। শোকে ক্ষোভে জৰ্জৰিত ছাত্ৰ ছাত্ৰী ঢপলিয়াই আহি ঘটনাস্থলীত সাব্যস্ত কৰিলে প্ৰতিবাদ। সিমানপৰে পলোৱাৰ চেষ্টা কৰা ডাম্পাৰ জব্দ কৰি পবিত্ৰ কলিতা নামৰ ঘাতক চালকক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। কিন্তু তাৰ পাছতো খুব নকমিল প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীৰ। সময় বাগৰাৰ লগে লগে ঘটনাস্থলীৰ পৰা আগবাঢ়ি গৈ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিলে হাজাৰ হাজাৰ প্ৰতিবাদকাৰীয়ে। ডাম্পাৰে প্ৰাণকাহি নিয়া পায়েল দেৱীৰ পৰিয়ালক 50 লাখ টকা ক্ষতিপূৰণ নিদিয়ালৈকে প্ৰতিবাদ চলাই যোৱাৰ হুংকাৰ ক্ষুব্ধ ছাত্ৰ ছাত্ৰীৰ। এতিয়া আমাৰ লগৰ এজনী ছোৱালী মৃত্যু হৈছে, এতিয়া তাইৰ পৰিয়াললৈ বহুত দুখ পাইছে। এতিয়া সকলোৱে বুজি নাপালে, তাৰ পৰিয়ালে তাইৰ মূল্যটো বুজি পাইছে। তাইৰ এজনী ঘৰ ভাল ছোৱালী আছিল, তাইৰ বোলে 72% আছিল। মোৰ ভাষা নাই, মই কি ক'ম তাইৰ বিষয়ে। মোৰ একেবাৰে ভাল ছোৱালী, তাই খুব গৰীব ঘৰৰ ছোৱালী। ছাত্ৰ ছাত্ৰীৰ ৰুদ্ৰমূৰ্তি দেখি প্ৰতিবাদথলীত উপস্থিত হ'ল উপায়ুক্তৰ লগতে নলবাৰীৰ আৰক্ষী অধীক্ষক। প্ৰতিবাদকাৰীৰ দাবী মানি লোৱা হ'ব বুলি ঘোষণা কৰিলে উপায়ুক্তই। আনকি আইন অমান্য কৰা যান বাহনৰ ফটো হোৱাটছএপত পঠোৱা মাত্ৰকে ব্যৱস্থা লোৱাৰো প্ৰতিশ্ৰুতি দিলে জিলা উপায়ুক্তই। ATC বা DDC ছিনিয়ৰ লেভেলৰ মানুহ এজন থাকিব, লগত ম্যাজিষ্ট্ৰেট থাকিব, আৰক্ষীৰ পৰা থাকিব, যিহেতু ট্ৰেফিকৰ ট্ৰান্সপৰ্টৰ কথা আছে, ট্ৰান্সপৰ্টৰ DTO থাকিব। এনেকুৱাকৈ এতিয়া মই উভতি গৈ অফিচৰ পৰা ওলাই আনিম। দুটা যিকেইটা মেইন পইণ্ট সেইকেইটাৰ ওপৰত আৰু জেনেৰেল যিটো আপোনালোকে কৈছে যে দিনৰ ভাগত যদি এনেকুৱা ধৰণৰ দেখা যায়, ইমিডিয়েটলি ফটো উইথ দ্য টাইম ষ্টেম্প উইথ দ্য লোকেশ্যন দিব, তাতে আমাৰ মানুহ গৈ চিজ কৰাই। দিনৰ ভাগত নলবাৰী চহৰৰ মাজেৰে ডাম্পাৰ চলাচলত থকা নিষেধাজ্ঞা প্ৰয়োজন হ'লে ঘটনাস্থলীলৈও সম্প্ৰসাৰিত কৰাৰ প্ৰতিশ্ৰুতি দিলে আৰক্ষী অধীক্ষকে। নলবাৰী টাউন কে আন্দৰ रेगुलेशन है कि दिन में डंपर नहीं घुसेगा, पर ये जो एक्सीडेंट आज हुआ है, दिस इज़ ऑन द अदर साइड ऑफ द नेशनल हाईवे, नॉट टुवर्ड्स द टाउन। तो यहाँ पे भी अगर रेगुलेशन का ज़रूरी है तो हम लोग इसको स्टडी करके जो भी समाधान है उसको हम इम्प्लीमेंट करेंगे। উত্তপ্ত পৰিস্থিতিৰ মাজতে আৰক্ষীয়ে সম্পন্ন কৰিলে পায়েল দেৱীৰ মৰণ উত্তৰ পৰীক্ষা। তাৰ পাছত আৰক্ষীয়ে দুৰ্ভগীয়া পৰিয়ালটোৰ হাতত চমজাই দিলে পায়েলৰ মৃতদেহ। উদন্ত ডাম্পাৰ চালকৰ বাবে এগৰাকী সম্ভাৱনাময় ছাত্ৰীয়ে প্ৰাণ হেৰুৱাব লগা পৰিস্থিতিত হিয়া ঢাকৰি কান্দিলে নলবাৰীৰ পশুজনে। নলবাৰীৰ পৰা কৈলাশ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।